Hey, welcome back to my YouTube channel. আৰু আজি ভাবিছোঁ অলপ ফেচ কেয়াৰ কৰোঁ, সেইকাৰণে মানে উলিয়াই লৈছোঁ মাস্ক ক্ৰীমটো। আৰু যিহেতু এতিয়া গা ধুম, তাৰ আগতে মুখখন অলপ ধুনীয়াকৈ ধুই লৈছোঁ, তাৰপিছতে লগাব ওলাইছোঁ। আৰু এই প্ৰডাক্টটোৰ নাম হৈছে চাৰ্কল মাস্ক ক্ৰীম। আৰু এই প্ৰডাক্টটো মই Hey guys, পৰা welcome অৰ্ডাৰ back to my দিছিলোঁ, বাট channel আৰু আজি অকল এইটো ভাবিছোঁ মাস্ক প্ৰডাক্টে অৰ্ডাৰ ক্ৰীম দিয়া নাছিলোঁ, লগাম লগত বুলি আৰু ভাবিছোঁ। কেইটামান আৰু প্ৰডাক্ট এইটো আছিলে, প্ৰডাক্ট ধৰক একচুৱেলি ফাউণ্ডেশ্যন, লিপষ্টিক, চাৰ্কল ফেচ পাউডাৰ ফেক্স মাস্ক ক্ৰীম আৰু হয়। প্ৰাইমাৰো আৰু আছিলে। পাতলকৈ নলগাব, চ' কাৰণ প্ৰডাক্টটো পাতলকৈ মই লগালে ইউজ কি কৰি হয়, খুবেই এৰুৱাবলৈ ভাল অলপ পাইছোঁ। দিগদাৰ, আৰু সেইকাৰণে অলপ এতিয়া মই মোটাকৈ লগাই লগাব। আছোঁ, আৰু মানে এতিয়া লগাই পাতলকৈ আছোঁ, নলগাব, কাৰণ আৰু পাতলকৈ লগালে তাৰমানে কি হয়, লগাৰ যেতিয়া মানে শুকাই যাব গোটেই গোটেই স্কিনৰ লগত ফেচখনতে লাগি যায়। লগাব চ' লাগে, এৰুৱাবলৈ কিন্তু খুবেই দিগদাৰ হয়, সেইকাৰণে মোটাকৈ লগাব। এতিয়া তাৰমানে লগাই লৈছোঁ, লগোৱাৰ পিছত মানে কি হৈছে, অলপ য'ত মিলাই নাই তাতে মিলাই দিছোঁ। তাৰমানে অলপ পাতলকৈ ৰাখিলে মানে খুবেই দিগদাৰী হ'ব, তথাপিও তাৰমানে মোৰ ছাইডৰ ফালে পাতল হৈ গৈছিলে। চ' আপোনালোকে দেখা পাব যে এৰুৱাবলৈ অলপ দিগদাৰ হৈছিলে, মাজৰখিনি ঠিকে আছিলে, আৰু এতিয়া যিখিনি মিলা নাছিলে মিলাই দিছোঁ। আৰু আপোনালোকে কিমান টাইম ৰখিব সেইটো কথা নাই, যেতিয়ালৈকে ভালদৰে নুশুকায় তেতিয়ালৈকে ৰখি থাকিব। আৰু মই এতিয়া শুকোৱা হোৱাৰ পিছত মানে 20 মিনিট মোৰ লাগিছে, আৰু মই ফেনখনৰ ওচৰতে বহি আছিলোঁ, ষ্টেণ্ড ফেনখনৰ ওচৰতে বহি আছিলোঁ, শুকাব দিছিলোঁ ধুনীয়াকৈ। আৰু আপোনালোকে লগাই মানে ইমান কথা নকবই, আৰু পাৰিলে ধুনীয়াকৈ নিজৰ কামখিনিও কৰিব পাৰিব, ধৰক কিবা কাম থাকিলে, কিন্তু কথা চথা ক'ব নালাগে, তেতিয়া মানে মাস্কটো কি হয় মানে ফাটি যাব, সেইকাৰণে আৰু কথা নক'ব। আৰু এতিয়া 20 মিনিট পিছত মই এৰুৱাই আছোঁ। আপোনালোকে সময় লৈ কামটো নকৰিব, যেতিয়ালৈকে ভালদৰে নুশুকায় তেতিয়ালৈকে নোলাবই। আৰু এতিয়া ভাবিছোঁ মানে কেমেৰাটো যিহেতু থোৱা আছে ন, চ' সেইকাৰণে আইনাখন আনি লৈছোঁ, এতিয়া চাই ভালদৰে উলিয়াব লাগিব। আৰু এয়া দেখিছোঁ মুখখন অলপ কুচাই দিছোঁ, কাৰণ এতিয়া এৰি আহিব অলপ, আৰু ছাইডৰ পৰা একদম এৰাই নাছিল মোৰ, চ' অলপ দিগদাৰ হৈছে। চ' মাজৰ পৰা মই এৰুৱাই দিছোঁ, আৰু দেখিছেনে এতিয়া ধুনীয়াকৈ এৰি আহিছে। আৰু পাতল হ'লে মানে অলপ বেছিকৈ বিষায়, সেইকাৰণে আৰু এৰাটো মোটা হ'লে মানে এৰুৱাবলৈ ভাল, আৰু ইমান বিষ নহয়, সেইকাৰণে আৰু এতিয়া ধুনীয়াকৈ এৰুৱাই আছোঁ। আৰু মানে মই খুবেই মানে হেল্পফুল, কাৰণ লগাই ইমানেই মানে স্কিনখন পাতল লাগে, ভাল লাগে। আৰু কিন্তু মোৰ স্কিনত যিহেতু কোনো ধৰণৰ ডাৰ্ক চাৰ্কল নাই, তথাপিও মই এইটো লগাওঁ, কাৰণ মানে ভাল লাগে। আৰু মানে স্কিনৰ যিবিলাক লেতেৰা থাকে, ধৰক এডাল দুডাল লোম থাকে, সেইবোৰো অলপ ৰিমুভ হয়, সেইকাৰণে আৰু ভাল। আৰু লগাৰ পিছত আপোনালোকে মানে মুখখন ধুনীয়াকৈ যি আপোনালোকে ফেচ ৱাছ ইউজ কৰে বা চাবোনেৰে হওক ধুনীয়াকৈ ধুই দিব, যিবিলাক অলপ ক'লা লাগি থাকে সেইবোৰ তাৰমানে আঁতৰি যাব, সেইকাৰণে। আৰু তাৰপিছত ধুনীয়াকৈ গা পা ধুই ল'ব। আৰু এইটো বস্তু সদায় ইউজ কৰা বস্তু নহয়, ধৰক কেতিয়াবা 20 দিনৰ মূৰত এদিন, কাৰণ এইটো বস্তু মানে স্কিনৰ লগত বহুত খাপ খাই যায় ন, চ' তাৰমানে 20 দিনৰ মূৰত এবাৰহে ইউজ কৰা বস্তু, সদায় কৰা বস্তু নহয় এইবিলাক, যিহেতু স্কিনখন বহুত পাতল থাকে। চ' সেইকাৰণে আৰু ধুনীয়াকৈ এৰাৰ পিছত মানে মুখখন বহুতেই ভাল লাগে, কিন্তু আপোনালোকে তাৰপিছত লগে মানে ধুই ল'ব, মানে ঠাণ্ডা পৰি যাব, ভাল লাগিব, সেইকাৰণে। আৰু এতিয়া এৰুৱাই আছোঁ, অলপ জ্বলে, বেছি নহয়, আৰু সেইখিনিতো জ্বলিবই, কাৰণ স্কিনৰ লগত পূৰা শুকাই যায় ন, স্কিনৰ লগত মিলি যায়। চ' সেইকাৰণে আৰু আগৰ দিনতে এইবিলাক নাছিলে, কিন্তু আজিকালি বহুত মানে ধুনীয়া প্ৰডাক্ট ওলাইছে, মানে যিহেৰ দ্বাৰা মানে আমি নিজকে সৌন্দৰ্য কৰি ৰাখিব পাৰোঁ। চ' সেইকাৰণে আৰু দেখিছেনে ছাইডত চুলিৰ লগত যিবিলাক লাগি গৈছে, সেইবিলাক মানে অলপ বেছিকৈ দুখ পায়, কাৰণ চুলিবোৰ টান খাই যায় ন, সেইকাৰণে। আৰু এতিয়া তাৰমানে মই গোটেইবোৰ অলপ লাগি ধৰিছে, যিবোৰ পাতল হৈ গৈছে, দেখিছেনে। কিন্তু একদম চকুৰ কাষত নলগাব দেই, একদম মই যেনেকৈ লগাইছোঁ সেনেকৈ লগাব। আৰু সৰু বাচ্ছা ইউজ কৰাৰ বস্তু নহয় এইবোৰ, যিহেতু যিবিলাক ডাঙৰ মানুহ, ল'ৰা বা ছোৱালী দুয়োজনে কৰিব পাৰে এইবিলাক বস্তু, কোনো সেইটো হেৰি নাই। আৰু চ' এতিয়া মানে হৈ গৈছে ধুনীয়া। তাৰপিছত মুখখন ধুই দিম, আৰু থেংকছ ফৰ ৱাচিং। আৰু আগলৈ মোৰ ভিডিঅ' চাওঁ বুলি আশা কৰিলোঁ, আৰু মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিব, আৰু লাইক কৰি দিব। বাই।